नमस्कार बंधुसकल, मैं आज आपनालोकर मजत आरो एबार नतुन भिडिओ एटा लै आनिछो। सो आपनालोके मोर भिडिओटो चाइ जाय थाकिब। माने कथाटो होल माने कि आज नतुन एजन पोवाली होइछे, मोटा मोटा पोवाली। एटा सुआ फुल ब्लेकआउट आछे माकजनी। एटो मैं आगते कैसिलो गाभिन आछे बोले। एटो माने आज जन्म होल, बहुत कष्ट के जन्म हल। मानी पुल तो डाक्टर माति लगा मैंने के कह मैं कि कम मैं माथा तो मैं घूरा आल कह डाक्टरे डाक्टरे ऊल्ब पारा। मैं तो भाई आसो मैं छल तो मरला ना कि मैं छल तो भले भले बाचि इतना तर लाइफ तो स्टार्ट हम आ এটা চোৱা মাকজনীটো মানে ছাগলীজনী অলপ মানে ডাঙৰ হৈছে, তাৰ কাৰণে মানে জন্ম হোৱাটো অলপ কষ্ট পাইছিল পাই। মানে ফাৰ্ষ্ট ফাৰ্ষ্ট টাইম গাভিন আছিলতো, প্ৰথম পোৱালি দিছে। চা চাইজ কি লাগছা, বেটিঙৰ পোৱালি হয়, এইটো বেটিং বেটিঙৰ লগত ক্ৰছ হোৱা পোৱালি। এটো দেখিছে আপোনালোকে মাকজনী। এটো যদি মানে এটা কথা ক'ব বিচাৰিছোঁ মই আপোনালোকক, মানে এইটো যদি এনেকুৱা যদি গা পোৱালি যদি জন্ম হয়, মানে এনেকুৱা কঁঠাল পাত বা যিকোনো মানে আঠা লগা এনেকুৱা পাত যদি খোৱালি মানে ভাল হয়, গাখীৰগিলা ডাঠকৈ আহে, মানে ছাগলীৰ পায়খানাটো নহয়, পায়খানা মানে বেয়া নহয়। এইটো ডুমৰু পাত, এইটো ডুমৰু গছৰ পাত। ডুমৰু গছৰ পাতটো মানে খুব ভাল। আৰু তাৰপিছত পাখৰি পাখৰি গছৰ পাতটো খুৱাব পাৰে, তাৰপিছত আৰু কঁঠাল পাত খুৱাব পাৰে। সেইবিলাক খোৱালে মানে ভাল হয় আৰু, গাখীৰগেলা ডাঠ হয়। এতিয়া চোৱা পাঠা হয় ছাগলীটো, চাইজ কিলাক চা, পূৰা একদম বেটিঙৰ নিচিনাই আহিছে। কাণগিলা চকুটো অলপ মাক নিচিনা আহিছে, চকুটো মানে একো কিবা নাই, কাণগিলা চাইজগিলা মানে বেটিঙৰ নিচিনা আহিছে। মানে এইটো চোৱা মতা হয়, মতা। ঠিক আছে বন্ধুসকল, আজিৰ ভিডিঅ'টো এইখিনিতে আন্তৰিলোঁ।